নমস্কাৰ, মোৰ নাম শ্ৰী উখানাৰ। মই বড়ো ধান ৰুবৰ কাৰণে মই আগবাঢ়ি আহিছোঁ। অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত KBK-ৰ দ্বাৰা মই বড়ো ধানৰ প্ৰজেক্ট এটা পাইছিলোঁ। তাত মানে সময় গতিত খাপ খুৱাই যান্ত্ৰিক পদ্ধতিৰে কেনেকৈ মানে আমি খেতি কৰিব পাৰোঁ তাকে ভাবি মই ধান ৰোপণ কৰিবলৈ প্লেণ্টাৰ মেচিন এটা আনিছোঁ। তাৰ পৰা আমি কেনেকৈ মানে ধান কম খৰচত কম সময়ত কেনেকৈ মানে আমি খেতিয়কখিনি আগবাঢ়িব পাৰোঁ তাৰ কাৰণে আমি কঠীয়া ৰোপণ কৰাৰ কাম আজি আৰম্ভ কৰিছোঁ। কেনেকৈ কৰা হৈছে এইটো? আমি দলিচাত কঠীয়াটো পাৰি লৈছোঁ। দলিচাত কঠীয়াটো পাৰি লৈ পেলাই আমি এই যান্ত্ৰিক পদ্ধতিৰে ৰুব লাগিব। উপকৃত হোৱাৰ সম্ভাৱনা যথেষ্ট আছে, কাৰণ আমাৰ ইয়াত তাৰমানে কঠীয়াটো তোলাৰ আমাৰ খৰচ নাই, তাৰোপৰি আমাৰ ৰোৱনীৰো খৰচ কম, ৰোৱনীও নালাগে আমাক ইয়াতে। গতিকে আমি কম খৰচতে তাৰমানে আমি মাটি মোটামুটি 1-2 বিঘা মানে কম সময়তে আমি ৰুব পৰা যায়। তেনেকুৱা কষ্ট অনুভৱ হোৱা নাই, কাৰণ তাত কষ্ট সেনেকুৱা নাই। আমি যিহেতু তাত প্লেট ছিষ্টেমত কঠীয়াখিনি দি কিনে আমি যেনেকুৱাকৈ মানে ট্ৰেক্টৰখন চলোৱাৰ পদ্ধতিৰ দৰে একেই মানে হয়, ঠিক তেনেকুৱা কিছুমান টেকনিকেল থাকিব লাগিব, নিজৰো এটা আইডিয়া থাকিব লাগিব। সেই আইডিয়াৰ দৰে কামখিনি কৰিলে আগবাঢ়ি যাব পাৰি। মোক সহায় কৰিছে KBK-ৰ অনন্ত গগৈ, তাৰপিছত গোবিন সিং, তাৰ লগতে মোৰ স্বামী আছে হেমন্ত নাথ, তেখেতসকলৰ পৰাই মই এইখিনি কামত আগবাঢ়িব পাৰিছোঁ। খুবেই ভাল লাগিছে, কাৰণ কি মই মহিলা হৈ পেলাই পুৰুষৰ যিখিনি কাম, মই মহিলা হৈ পেলাই সেইখিনি কাম মই আগভাগ ল'ব পাৰিছোঁ। আনকো মই দেখুৱাই দিব পাৰিছোঁ যে মহিলাই এইখিনি কাম কৰিব পাৰি বুলি পেলাই, বা মহিলাই তেনেকুৱাকৈ আগবাঢ়িব পাৰি, বা নিজৰ স্বামীজনকো সকলো কামতে আগবাঢ়ি সহায় কৰিব পাৰি আৰু।